মোৰ মনত তোমাৰ ফাগুন। নীলবৰণীয়া আকাশত এটা নীলা চৰায়ে হেঁপাহ পলুৱাই ডাৱৰৰ মাজে মাজে নীলিমা খেদি উৰি গৈছে। একেই আকাশ, একেই বতাহ। ফাগুনৰ পছুৱাই সেউজীয়া গছবোৰ নাঙঠ কৰিছে। আকাশত ডাৱৰে লুকা-ভাকু খেলিছে। চিপচিপীয়া বৰষুণত কণমানিজনীয়ে বৰষুণ খেদি খেদি দৌৰি ফুৰিছে। এজাক কোমল বৰষুণে তোমাৰ সোণসেৰীয়া মুখখন মোৰ চকুৰ আগত জিলিকাই তুলিছে। তোমাৰ হাতৰ সেই কোমল পৰশে মোৰ বয়সে গৰকা মুখখনক যৌৱনে আমনি কৰা গাভৰুজনীৰ মনটোৰ দৰে উতলাই তুলিছে। এতিয়া মই তোমাৰ নঙলা মুখত সপোন খেদি ৰৈ আছোঁ। জানোচা তুমি আহিবা। আহি জানোচা ক'বাহি। ব'লা নীলা, আমি দুয়ো আকাশৰ নীলাবোৰৰ সতে বিলীন হওঁ। আজি আবেলি নঙলা মুখত সৰাপাতৰ মাজত তুমি তুমি গোন্ধটো পালোঁ। সেই যেন ফাগুন ফাগুন লগা গোন্ধটো। বহু কথাই আছে, নকওঁ বুলি ভাবিছোঁ। কথাবোৰ ক'লে তুমি দুখ পাবও পাৰা। মই দুখ পোৱা কথাবোৰ ক'লে তুমি যে দুখ কৰা, নকওঁ দিয়া। এইবাৰ বহাগতে তুমি মোৰ কাষলৈ আহিবা, যেতিয়া আহঁতজোপাত কপৌ ফুলিব। কুলিজনীয়ে ইনাই বিনাই বসন্তক আমনি কৰিবহি। তেতিয়া আমি দুয়ো আকৌ লগ হ'ম। মোৰ হেতা পৰা সুতুৰা সুতুৰ হাতখনত তোমাৰ হাতখন থবাহি, আৰু সেউজীয়াবোৰৰ মাজেৰে আমি নীলা আকাশৰ বাটেৰে গতি কৰিম। বহাগতেই তুমি আহিবা। মই তোমাৰ নঙলা মুখত সোণ পখিলীজনী হৈ ৰৈ থাকিম।